শ্ৰদ্ধাভাজন এয়া মঞ্চত মহেন্দ্ৰ হাজৰিকা সংগ্ৰামী ৰায় জীৱনৰ যুদ্ধ জাতিৰ যুদ্ধ সময়ৰ যুদ্ধ সময়ৰ সোপান ভগাই মোৰ অসমীয়াই আহি আহি এই ধুমুহাৰ বিপাকত সময়ৰ সোপান বগাই মোৰ অসমীয়াই আজি এই ধুমুহাৰ বিপাকত মই ভাবিছোঁ মই আৰু এটা গান লিখিম আয়ো তোৰ বাবে আৰু এটা গান লিখিম থাপনাত তোৰ আই তেজৰ বুলেৰে লিখি যাম আৰু এটি নতুন গান য'ত জিলিকি থাকিব য'ত জিলিকি থাকিব সদায় অসমীয়াৰ স্বাভিমান সদায় অসমীয়াৰ স্বাভিমান তেজৰ বুলেৰে আই লিখি যাম আৰু এটি নতুন গান বাৰে বৰণীয়া অসমীয়াৰ স্বাভিমান জিলিকি থাকিব মোৰ অসমীয়াৰ স্বাভিমান। আপোনালোকে বৰদোৱালে চাওক ইফালে গোৱামক্কালে চাওক সংকল্প যদিহে লৈছে জাতিৰ কাৰণে কওক জয় আই অসম। বিহুৰে অনুপ্ৰাণ মন হৰুণা বিহুখন কেনেকৈ পাতো এইবাৰ যেন ভোগালী কিবা দুৰ্ভোগ হয় লাগিছে সেই আগৰবিলাকৰ কথা পাহৰি দিছে এতিয়া কিন্তু আকৌ কিয় এনেকুৱা হৈছে মোৰ গানে মোৰ প্ৰাণে মোৰ জাতিয়ে মোৰ মানুহে কেতিয়াও শোষণৰ বলি হৈও কষ্ট কৰি জীয়াই থকাৰ সংগ্ৰাম কৰি আহিছে আৰু সদায় গণতন্ত্ৰত জনতাৰ জয় এটা হাত চাপৰি জনতাৰ কাৰণে।